লখিমপুর জেলার ঘুনাখুটি উড়িয়ানতলাত ভয়ঙ্কর আক্রমণ। এপিনে মিসিং সংগঠনের সদস্যক আক্রমণ, আনপিনে টিএমপিকের সদস্যর আক্রমণত আহত হয়েছে যুবক। লখিমপুর জেলার ঘুনাখুটির উড়িয়ানতলাত যা দেওবারে সংঘটিত হয়েছিল এক ভয়ঙ্কর ঘটনা। দলবদ্ধ আক্রমণত আঘাতপ্রাপ্ত হয়েছে টিএমপিকের সদস্যর লগতে আঘাতপ্রাপ্ত হয়েছে তিনজনকৈ অসমীয়া যুবক। খবর অনুসরি ঘুনাখুটির উড়িয়ানতলাত দুজন ব্যক্তির মাজত হওয়া এক বিবাদক কেন্দ্র করে উত্তল সমগ্র ঘুনাখুটি। উড়িয়ানতলাত মিসিং সংগঠন টিএমপিকের সদস্যই এক কাজিয়ার মীমাংসা করবলে যার সময়তে এই আক্রমণের ঘটনা সংঘটিত হয়। দুই পক্ষর মাজত হওয়া আক্রমণত মিসিং জাতীয় সংগঠন টিএমপিকের নেতা আঘাতপ্রাপ্ত হওয়ার লগতে আঘাতপ্রাপ্ত হয় তিনজনকৈ অসমীয়া যুবকর। এপিনে এই আক্রমণক বেয়াকৈ আঘাতপ্রাপ্ত হয় মনোরম টাইট আর দলিসন পায়েঙর লগতে সংগঠনটোর বহু কেগৰাকী সদস্য আঘাতপ্রাপ্ত হয়। আক্রমণের বলি হওয়া সদস্য সকল ঘুনাখুটি টিএমপিকে আঞ্চলিক সমিতির। ঘটনাটো আমাৰ বিচাৰখন আছিলে না, আমি কৈ থাকোঁ যে এই পুৰন্দৰ পাৰ্টি আহি তাইৰে আমাৰ আক্ৰমণ আছে। মানে পুৰন্দৰ কোন হয়? পুৰন্দৰ বৰ্ষাপুৰি আমি ইমানটো নাজানো যে ইহঁতে কাজিয়া লাগিছে, মানে কিবা চলিছিলে তেতিয়াই মানে ইহঁতে আহি পিনে। আপোনাক ক'ত পৰিলে? আপোনাক ক'ত পৰিলে? আঙুলি চিগি গ'ল এক্সুৱেলি আমি জাতীয় সংগঠনৰ ফালৰ পৰা আমাৰ ওপৰত কেছ এটা দিছিলে, মানে যিটো নেকি ইহঁতৰ মাতা ফলাফলি হৈছিলে তাৰ কাৰণে আমাৰ জাতীয় সংগঠনৰ ওপৰত কেছটো দিছিলে আমাক মীমাংসা কৰিবলৈ। আৰু মীমাংসা কৰিবলৈ গৈছিলোঁ আমি, তেনেস্থলত আমি মীমাংসা কৰি থাকোঁতে আমাৰ ভিতৰত ইহঁতৰ মানে অসমীয়া মানুহবিলাকে জাতিৰ জোং লৈ আমাৰ যিটো নেকি জাতীয় সংগঠনৰ ওপৰত পুৰা এঠাক ফালিছে, মনোৰাম টাইটক মাথাটো একদম ফালি দিছে। আৰু আমাৰ এটা যি দলিচন পায়ং বুলি কয় তাৰ একদম মানে ইয়াত হাতদলীয়া পচা মাৰিছে হাতত, আৰু মাথাটো একদম মানে দুফাল কৰি দিছে। আৰু মোৰ এই চকুল লাগিছে অলপ, এতিয়া মোৰ হৃদয় অলপ ডিফেক্ট হৈ আছে, এইটো উপহি আছে। আপোনাক কিয় মাৰিলে? মোক মাৰিছে, দুই তিনজনে মাৰিছে, কিন্তু আমি ইহঁতে মাৰিব বুলি আমি ভবা নাছিলোঁ। অকস্মাতে সোমাই মানে পাছৰ পৰা কোনো গম নোপোৱাত মানে ইহঁতে পুৰা ডকাইত ছিষ্টেমত মানে মাৰিছে এইটো। আনহাতে এই আক্ৰমণত আঘাতপ্ৰাপ্ত হয় তিনিজনকৈ অসমীয়া যুবকৰ। যুৱক কেইজনৰ অভিযোগ অনুসৰি কাজিয়াৰ মীমাংসা কৰা উক্ত পৰিয়াল দুটাক মীমাংসাৰ বাবে টিএমপিকেৰ সদস্যসকলে কৰা মাৰপিট প্ৰত্যক্ষ কৰি বাধা দিয়াই কাল হ'ল এই তিনি অসমীয়া যুৱকৰ। পৰিণত টিএমপিকেৰ সদস্যসকলে যুৱক কেইজনৰ ওপৰত কৰে আক্ৰমণ। ইপিনে এই ভয়ংকৰ আক্ৰমণ কৰাৰ ফলত বেয়াকৈ আঘাতপ্ৰাপ্ত হয় কণ্টি দাস, ৰমেন দাস, কেম্পা দাস নামৰ যুৱক তিনিজনে। আজি উত্তৰ লখিমপুৰ সদৰ আৰক্ষী থানাত এক গোচৰ ৰুজু কৰি কয়, আটাইতকৈ দুৰ্ভাগ্যজনক ঘটনা, টি এম পি কে একাংশ সদস্যই আহি আমাৰ অসমীয়া ল'ৰা কণ্টি দাস, ৰমেন দাস আৰু কুৱেন্দ্ৰ দাস তেওঁ আক্ৰমণ কৰিলে, দ্ৰুত পুষ্প দাস ভুল আগুলকৈ তেওঁলোকক পিটিলে। গতিকেলৈ এটা কথাই হ'ল কি, দুজন ল'ৰাৰ মাজত এটা বিবাদ সৃষ্টি হৈছিলে, সেই বিবাদটো টি এম পিকে কেন্দ্ৰ কৰি তেওঁলোকে বাধা দিবলৈ গৈ মাৰপিট তেওঁ সেই শেষৰ নাটক টি এম পিকে মাৰধৰ কৰি থকা অৱস্থাত বাধা দিবলৈ গৈ কেলেই বাধা দিবি বুলি কৈ টি এম পিকে একাংশ সদস্যই মাৰ দাহে আঘাত কৰে। আচ্ছা ঘটনাটো কি হৈছিলে? ঘটনাটো এটা কথাই চাওক, দুজন মানুহৰ মাজত বিবাদ সৃষ্টি হ'ল, সেই বিবাদ মাতিয়া নাথে টি এম পিকে কেছটো দিলে। টি এম পিকে উৰিয়ানতলাৰ ৰাজপথত তেওঁলোকে মিটিং পাতি আমাৰ ঘাটৰ পৰা পুৰন্দত আছে ঘৰলৈ গৈ থকা অৱস্থাত তেওঁ মাৰধৰ কৰা দেখি তেওঁ বাধা দিবলৈ গৈ ৰমেন দাস, নিপেন দাস বাধা দিবলৈ গৈ তেওঁলোকে কিয় আমি টি এম পিকে কেছৰ ওপৰত বন্ধ কৰিবলৈ তহঁতি কোন ক'ত অধিকাৰ পালি বুলি কৈ তেওঁলোকক মাৰধৰ কৰে। আচ্ছা এতিয়া পুলিচক সেই ইতিমধ্যে আমি পুলিচক এজাহাৰ দাখিল কৰিছোঁ, আমি পুলিচ প্ৰশাসনক আশা ৰাখিছোঁ এটা উচিত ব্যৱস্থা হ'ব লাগে আৰু উচিত তদন্ত হ'ব লাগে আৰু দোষীক শাস্তিমূলক ব্যৱস্থা ল'ব লাগে। আৰু পুষ্প দাস অকলে আহিত, তেওঁ একেবাৰে নিৰীক্ষী মানুহ, কোনো মানুহটো কলা চকুৰে কম দেখে। তেওঁলোকৰ ৰমেশ পায়েং আটাইতকৈ এটা কথা হ'ল, ৰমেশ পায়েং দুৰ্দান্ত প্ৰকৃতিৰ মানুহ, টি এম পিকে দুৰ্দান্ত এটা সদস্য, সি গোটেই মানুহ আজিয়ে নহয় তেওঁলোকে ধন দাবী কৰে, সেই ধনখিনি পকেটত ভৰাই লয়,
ধন নিদিয়ালৈকে মাৰধৰ কৰি থাকে। যেতিয়া ধন দিব লিখি লয় কাগজ লিখে তেওঁলোকে। আমাৰ গাঁৱত বহুত তুলনা আছে, আমি ইতিমধ্যে সেই তুলনা আমি দিম। এখন ঘৰুৱা কাজিয়া মীমাংসা কৰিবলৈ গৈ দুয়োপক্ষৰ মাজত সংঘটিত হোৱা এই ভয়ংকৰ আক্ৰমণৰ ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ ঘুনাখুটি অঞ্চলৰ লগতে লখিমপুৰ জিলাখনত। আমি যেতিয়া কাজিয়াখন সৃষ্টি হ'ল, কাজিয়াখন যথেষ্ট ঠাণ্ডা প্ৰকৃতি হৈছিলে। ঠাণ্ডা প্ৰকৃতি হোৱাৰ পাছত আমাৰ পুষ্পদাস নাহৰতে অলপ কাম বন কৰি থাকে, প্ৰায় আহে। তেখেতক কাজিয়াখন হৈ যোৱাৰ পাছত তেখেত কামলৈ অহা সময়ত নাহনি গাঁৱতে লগ পাই কিনি এক কিলোমিটাৰ বা চুচুৱাই মৰিয়াই প্ৰীতম দি পিনি টি এম পি কে সংগঠনে গৈ পিনি সদৰ থানাত প্ৰায় 10-11টামান বজাত চঞ্জাই দিছিল। চঞ্জাই দি পিনি মেডিকেলত ভৰ্তি কৰাইছিল। তেওঁ তেতিয়া মূৰ অৱস্থা, এতিয়াও মেডিকেলত তেখেত ভৰ্তি হৈ আছে। তেখেতৰ যদি ফটো চাই ফটোবোৰ দেখাব পাৰোঁ, ঠিক আছে, মোলে দি দিব। নিউজ ডেস্ক রিপোর্ট, ঢকুয়াখানা লাইভ।